নমস্কার দাঁড়াইছো, আজি কোনো ব্লগ নহয়, মোর কোনো ঘোরা ফুরা ভিডিও নহয়, মোর কোনো রানিংৰ ভিডিও নহয়। আজি প্রায় আমার ঘৰৰ লাগি থকা প্রায় দেড় বছরমান হল একটা লড়া দুর্গ্রান্ত রোগত ভুগি আছে। মানে কি কম, মানে আজি মই কবলে ভাষা নাই। লড়াটোক কলকাতা, শিলিগুড়ি, জলপাইগুড়ি, গুৱাহাটী, গুৱাহাটী যিকোনো জায়গা দেখুৱাইছে, তালেকে লড়াটোক কোনো বেমার ধরিব পৰা নাই। তাৰ পিছে পিছত মানে ঘৰৰ যি সম্পত্তি আছিল, মাটি সম্পত্তি, ঘৰ বাৰী সব বিক্ৰী কৰি দিছে। লৰাটো ক্লাছ এইটত পঢ়ি আছিল, এইটি পঢ়ি থকা অৱস্থাতে মোৰ ঘোঁৰাই কাৰণে পৰি গৈছিল। পৰি যোৱাৰ পিছত এনেকুৱা অৱস্থা হৈছে যে আপোনালোকক যাৰ ছয় মাহ আগত মই এটা ফটো দিছিলোঁ, ফটো আপোনালোকে নিশ্চয় চাইছে মোৰ ফেচবুকত। তো এইটো ল'ৰা আজিলৈকে একো হোৱা নাই, ভালেই হোৱা নাই, মানে না বাঢ়ে না কমে, একো হোৱা নাই। যেনেকুৱা এতিয়া পৰি আছে, আপোনালোকে চালে মোক ঘূৰাই দিব, আপোনালোকৰ এনেকুৱা বেমাৰত ভুগি আছে। 11 তাৰিখে তাক চেন্নাইত লৈ যাব, মানে এতিয়ালৈকে কি হয় গম পোৱা নাই। চেন্নাইলৈকে টিকেট কাটিছে লৈ যাব বুলি কৈছে। তেতিয়ালৈকে কোনো এটা বেমাৰ ধৰিব পৰা নাই, আৰু ইমান খৰচ কৰিলে ঘৰ বাৰী মাটি সম্পত্তি সব বিক্ৰী কৰিলে, এতিয়ালৈকে বেমাৰ ধৰিব পৰা নাই। আৰু এতিয়ালৈকে কোনো MLA বা মন্ত্ৰীৰ সাহাৰ্য পোৱা নাই। যিখিনি পাইছে আমাৰ বকমশ্ৰীৰ নন্দিতা দাসে দিছিল চাগে 10-12 হাজাৰ টকা, সেইখিনি চাওক একো হোৱা নাই। তাৰ এতিয়া কি কৰিব সেই ঘৰৰ পৰিয়াল, মানে তেওঁ কোনো উপায় পোৱা নাই। তিন ৰাতি কান্দি থাকে নিজৰ মই চাই আছোঁ আমাৰ ঘৰৰ ওচৰতে, আৰু আমি যিমান পাৰোঁ তাক সহায় কৰোঁ যাতে ইমান লৰাটো ইমান সোনকালে ভাল হৈ আহে। আৰু যিমান আপোনালোকে পাৰে লৰাটোক সাহাৰ্য কৰিব, তাৰ কণ্টেক্ট নম্বৰ দিম ল'ৰাটোৰ দেউতাকৰ। আৰু আপোনালোকে নিশ্চয় এই ল'ৰাটোক সহায় কৰিব বুলি ভাবিছোঁ মই, কাৰণ ল'ৰাটো প্ৰায় 13 বছৰ হ'ল। না লেট্ৰিন কৰিব পাৰে, না ভাত খাব পাৰে, নিজে না নিজে খোজ কাঢ়িব পাৰে। তো স্ক্ৰীণত ফটোটো আহিছে, চাব আপোনালোকে স্ক্ৰীণত আহি আছে ফটোখন, নিশ্চয় ভালদৰে চাব। আৰু কণ্টেক্ট নম্বৰ তলত দিয়া আহি আছে, আপোনালোকে চাই ল'ব। যদি কোনোবা সদহৰ ব্যক্তি চাই আছে, ভাল এজন ব্যক্তি, কিবা ডক্টৰ, ইঞ্জিনিয়াৰ, যদি পাৰে আপোনালোকে এই ল'ৰাটোক সহায় কৰিব, যাতে ল'ৰাটো অতি সোনকালে ভাল হৈ আহে। চেন্নাইলৈকে গৈ আছে, লৈ গৈছে চেন্নাইলৈকে। তো 11 তাৰিখে যাব, যদি আপোনালোকে পাৰে সাহায্য কৰক ল'ৰাটোক। মই অনুৰোধ কৰিছোঁ আপোনালোকক সাহায্য কৰিবলৈ, অনুৰোধ কৰিছোঁ যিমান পাৰে ল'ৰাটোক সহায় কৰক, তাই ল'ৰাটো অতি সোনকালে ভাল হৈ আহে ঘৰত। এতিয়া কোনো এটা বেমাৰ ধৰিব পৰা নাই, কি ক'ম, মানে ক'বলৈ ভাষা নাই। নিশ্চয় আপোনালোকে সহায় কৰিব বুলি ভাবিছোঁ মই, সেইকাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু ল'ৰাটোক যিমান পাৰে সহায় কৰিব। মই কণ্টেক্ট নম্বৰ দিছোঁ, কণ্টেক্ট কৰিব দেউতাকক। আৰু চেনেলকে লৈ গৈছে, আপোনালোকে আশীৰ্বাদ কৰিছে ল'ৰাটো ভাল হয়, আৰু যিমান পাৰে আপোনালোকে সহায় কৰিব।